নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আকবাৰ স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেললৈ। আজি আমি আকৌ চাব ওলাইছো আৰু আপোনালোকক দেখাব ওলাইছো যে অসমৰ বিভিন্ন প্ৰান্তত কি হৈ আছে। মানে মক্কেলামি। এইটো নিউজ চেনেল নহয়, ইয়াতে নিউজ দেখুওৱা নহয়, ইয়াতে মক্কেলামি দেখুওৱা হয়। মক্কেলামিক ৰোষ্ট কৰা হয় আৰু যোনটো সিৰিয়াছনেছত কৰা নহয়, অকণমান ধেমালি কৰি কৰা হয়। তেতিয়াহ'লে ব'লা বন্ধুসকল বেছি দেৰি নকৰো আৰু আজি আমাৰ এই ভিডিঅ'টো আৰম্ভ কৰো। ভেলাঘৰ। হয় বন্ধুসকল, সময়ে সময়ে বিভিন্ন ধৰণৰ ভেলাঘৰ আমি আমাৰ চাৰিওফালে দেখি আহিছো। ভেলাঘৰ মানে এতিয়া এটা প্ৰতিভা দেখাব পৰা বস্তু নিচিনা হৈ গৈছে। আৰে ভাই, কিহৰ ভেলাঘৰ নবনাই আজিকালি? টাইটানিকৰ ভেলাঘৰ, গড়ৰ ভেলাঘৰ। কিন্তু বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক এনেকুৱা একো ভেলাঘৰ নেদেখাও। আজি আপোনালোকক মই দেখাম এটা এনেকুৱা ধৰণৰ মেজি যোনটো দেখাৰ পাছত আপোনালোকৰ অট'মেটিকেলি নিচা লাগি যাব। মই জানো আপোনালোকে নেদেখাকে বিশ্বাস নকৰিব, চ' নিজে চাই লওক। 8 PM মালৰ বটলৰ মেজি। হয়, সেই মালৰ বটলটোৰ মেজি যোনটো মালৰ বটল ফৰেনৰ মুতেদি বনোৱা হয়। জীৱনত বহুত ধৰণৰ মেজি দেখিম বুলি আশা কৰিছিলো, কিন্তু এনেকুৱা ধৰণৰ মেজি দেখিম বুলি কেতিয়াও আশা কৰা নাছিলো। এতিয়া দেখি গলো আৰু ফাইনেলি এতিয়া মই ধন্য, আৰু এতিয়া ফাইনেলি মোৰ চকু দুটা মই ড্ৰেইনত পেলাই দিব পাৰিম। মাঘ বিহুৰ উৰুকাত ডিম্পুৰ বিশেষ অনুৰোধ। অসমবাসীক ব্ৰইলাৰ মাংস নাখাবলৈ অনুৰোধ জনালে তেওঁ। আজি নিজক সন্মান দি প্লিজ ব্ৰইলাৰ মাংস নাখাব। আৰে ডিম্পু দা, আপুনি ইমান ডাঙৰ কথা এটা ক'ব বুলি ভাবাই নাছিল। ইয়াতে মানুহে গাহৰি নাখাই ব্ৰইলাৰ খাবৰ কাৰণে কাজিয়া কৰি আছে, আৰু তাতে আপুনি ব্ৰইলাৰ খাবই মানা কৰি আছে। কি কয় এইবিলাক? মানুহ পাগলা হৈ যাব। ব্ৰইলাৰটো দূৰৰ কথা, মই ইয়াতে কণী খাই আছো, মানে দিম আকৌ। কিছুমানতো 1000 টকা পাৰ কেজি মাছ কিনিবৰ কাৰণে পইচা নহব পাৰে। সিহঁতে কি খাব? যদি সিহঁতে ব্ৰইলাৰখিনিও খাব নাপায় আপোনাৰ কাৰণে, সিহঁতে কি খাব? কণী। ঠিক কৈছে ডিম্পুদা আপুনি, মই আপোনাক ছাপোৰ্ট কৰিছো। এতিয়া বেলেগ একো নালাগে ডিম্পুদা, মোক জাষ্ট ছাগলী মাংস কিনিবৰ কাৰণে 1000 টকা এটা জিপেত সোমাই দিব। তেতিয়াহ'লে বন্ধুসকল ভিডিঅ'টো যিখিনিতে সামৰণি মাৰিছো, আৰু বন্ধুসকল শেষত কৈ দিছে ভিডিঅ'টো সম্পূৰ্ণৰূপে একেবাৰে এণ্টাৰটেইনমেণ্ট পাৰ্পজৰ কাৰণে বনোৱা হৈছিল, অকণমান ধেমালি কৰি বনোৱা হৈছিল, অকণমান জমনি কৰি বনোৱা হৈছিল। সেইকাৰণে কোনো যাতে অকণমানো চিৰিয়াছলি নোলোৱা, সেইখিনি আশা কৰিছো। আৰু যদি তোমালোকে ভিডিঅ'টো চাই পিনে ভাল পালা, তেনেহ'লে ভিডিঅ'টো লাইক কৰি যাব একেবাৰে নাপাহৰিবা, আৰু লগৰবিলাকৰ লগত শ্বেয়াৰ কৰিবতো একেবাৰে নাপাহৰিবা। আৰু যদি চেনেলটো আজি তোমালোকে প্ৰথমবাৰৰ কাৰণে চাই আছা, মানে যদি তোমালোকে মোৰ এই থপৰাটো আজি প্ৰথমবাৰৰ কাৰণে দেখি আছা, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, আৰু কাষত যে আছে সেই বেল আইকনটো, সেইটোত ক্লিক কৰি অলপ ছেট কৰি দিব একেবাৰে নাপাহৰিবা। তেতিয়াহে মই ভিডিঅ' আপলোড দিলে তোমালোকে নটিফিকেশ্যন পাবা আৰু পোনপটীয়া প্ৰথমভাৱে চাবলৈ পাৰিবা। তেতিয়াহ'লে বন্ধুসকল অতি সোনকালে পাম অন্য এটা ভিডিঅ'ৰ সৈতে। বাই বাই, ষ্টে টিউন, ছাবস্ক্ৰাইব কৰি দিবা। জয় অসম।